এটা বিশেষ বার্তা আমি আমার জড়িয়ে দিব বিচাৰিছো। যদি আপোনাৰ বিল আপুনি সময়মতে পরিশোধ নকৰে তেতিয়াহলে বিদ্যুৎ বিভাগৰ তৰফৰ পৰা আপোনাৰ ঘৰৰ পৰা যি সম্পত্তি আছে সেয়া উঠাই আনিব পাৰে। সাবধান, শীঘ্ৰে পরিশোধ কৰক বিদ্যুতৰ মাচুল, অন্যথা বিভাগে লৈ যাব পাৰে আপোনাৰ ঘৰৰ বৈদ্যুতিক সা-সৰঞ্জাম। লখিমপুৰৰ নাওবৈচা বিদ্যুৎ উপসংমণ্ডলত সংঘটিত হৈছে এনে ঘটনা। গ্রাহকৰ বৈদ্যুতিক সা-সৰঞ্জামৰে ভৰি পৰিছে কাৰ্যালয়টোৰ চৌহদ। এনেদৰে বিদ্যুৎ গ্রাহকসকলে বিল সময়মতে আদায় নিদিয়াৰ কাৰণে ঘৰৰ পৰা সা সামগ্রী, টেবুল ফেন, ফ্রিজ ইত্যাদি একো বাদ পৰা নাই। আগৰ দিন উকলিল, আগতে ডিছকানেক্ট কৰি থৈ গুচি আহে, কাৰেণ্ট সংযোগ বিচ্ছিন্ন কৰি থৈ গুচি আহে, কিন্তু আজিকালি বিদ্যুৎ বিভাগে তেওঁলোকে বিল আদায় কৰিবৰ কাৰণে এটা নতুন কৌশল অৱলম্বন কৰিছে। তেওঁলোকে এনেদৰে ঘৰৰ পৰা সা সম্পত্তি ইত্যাদি সিজ কৰি লৈ গুচি আহে। অতি ডাঙৰ কথা যে বিদ্যুৎ গ্রাহকৰ বিদ্যুৎ যি মাচুল, বিদ্যুৎ মাচুলৰ পৰিমাণে ইতিমধ্যে গ্রাহকক মাধমাৰ দিছে, কিন্তু তাৰ বিপৰীতে এতিয়া কেঁকুৰা চাপা দিছে বিদ্যুৎ বিভাগ বিল আদায় দিবই লাগিব, নহলে কিন্তু আপনি বিদ্যুতের ভুক্তভোগী হব নোৱাৰিব, বিদ্যুৎ উপভোগ কৰিব নোৱাৰিব। ইফালে সরকারে বিনামূলীয়া বিদ্যুৎ যোগান দি ততেই পোৱা নাই, ডাঙর মিটিংত ডাঙর ডাঙর ভাষণ দি থাকে যে সকলকে বিনামূলীয়াকৈ বিদ্যুৎ যোগান দিয়া হৈছে। তার বিপরীতে বিনামূলীয়াকৈ বিদ্যুৎ যোগান দিয়ার পিছত এজন গ্রাহকক কি গতি করে হয়তো এই দৃশ্যসমূহ দেখিলে আর তাতোতকৈ বহলাই কৰাৰ প্রয়োজন নাই। মোৰ লগত এজন গ্রাহক আছে, মই কথা পতাৰ যত্ন কৰিম। আপোনাৰ ঘৰৰ পৰা কি কি আনিলে? মোৰ ঘৰৰ পৰা এটা ফ্রিজ আৰু এটা ষ্টেণ্ড ফেন আনিলে। কারণ কিমান টাকা দিবলে আছিল? 27,000 টাকা। মোর নিজের নামের এটো বিল নহয়, মানে বিলতে বিসংগতি আছে। কি কি আনিলে আকক আপনার ঘর? এটা ফ্রিজ আর এটা স্ট্যান্ড ফ্যান। সিজারলেস দিছে আপনার? দিছে দিছে। এই পয়সা তো দিলে আকক ঘুরাই দিম বলি কইছে না? পয়সা তো এতিয়া এই বেলেগ একজনের মানে নামের পয়সা তো এতিয়া মই দিব লাগে, বাইদেউ কোয়া মতে দিলেহে বস্তুকিটা দিব। হয়, বিলর বিসংগতি পুরনি, বিদ্যুৎ বিভাগের বিলর বিসংগতি পুরনি, এই কথা নতুনকে নকলেও হব। মই আমার নাওবৈচাৰ যিগৰাকী এস ডি ও আছে, মই তেখেতলৰ কথা পতা যত্ন করি। বাইদেউ, মই যদি আপনি অকণ সময় দিয়ে কথা পাতো, যে এনেকুৱা হৈছে আগতে বিদ্যুৎ বিল নিদিলে বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰি থোৱা হয়, কিন্তু আজিকালি দেখিছো ফ্রিজ উঠাই আনিছে, স্ট্যান্ড ফেন উঠাই আনিছে, বিভিন্ন এনেকে সৰু সৰু মেল উঠাই আনিছে, এইবিলাক কেতিয়াবা কৰি আছে? এইবিলাক আজি মই বেলেগৰ কথাটো নাজানো বাৰু, মোৰ এইটো সাব ডিভিশ্যনত মই আজি 1.5 বছৰমান হ'ল। আমি যোৱা বছৰৰ পৰাই ইয়াত, আগতেও হৈছে, ইয়াতে নোহোৱা বুলি নহয়, কিন্তু যোৱা বছৰৰ পৰা আমি আমাৰ ওপৰত মানে এনেকুৱা পাব্লিকৰ পৰাও আমি কমপ্লেইন পাইছোঁ ঢেৰ, যে থেফ্ট হৈ আছে, হুকিং হৈ আছে, মানুহে পে'মেণ্ট নকৰে, মানুহৰ 10,000ৰ ওপৰত বিল হৈ গুচি যায়, ডিছকানেক্ট কৰি থৈ অহাৰ পাছতো মানুহে পে'মেণ্ট কৰি নাহে। সেইটো হুকিং কৰা হয়, হুকিং কৰা মানে সেইটো এধৰণৰ চুৰি আৰু। তেওঁৰ নামত আৰু বহুত এনেকুৱাও আছে যাৰ কানেকশ্যন নাই। আপোনালোকে যে এইবোৰ বস্তু দেখি আছে, আইডাৰ এইবোৰ মিটাৰ বাইপাছ কৰা বা সিহঁতে বহুত টকা বিল হৈ গ'ল, ইণ্ডাষ্ট্ৰী আছে বহুত টকাৰ বিল হৈ গ'ল, আজিলৈকে পে'মেণ্ট কৰা নাই, বহু বছৰ ধৰি পে'মেণ্ট কৰা নাই, বা আমি ডিছকানেক্ট কৰিছোঁ, সিহঁতে আমাক পে'মেণ্ট বিল নিদিয়াকৈ আকৌ লাইনটো লগাইছে। তো আমি তেতিয়া আমাৰ ৰুল মতে লাইনখন ডিছকানেক্ট কৰিলোঁ। আজি আৰু এটা চেম্পল হিচাপত ডিছকানেক্ট কৰাৰ পৰা এটা দুটা বস্তু সিজ, আইনগত ব্যৱস্থা লোৱা হোৱা নাই নেকি তেওঁলোকে গ্ৰাহকৰ বিৰুদ্ধে? মেক্সিমাম ধৰ আজি যদি মই 10টা এনেকৈ সিজ কৰিছোঁ, তাৰ ভিতৰত 7জনে কিন্তু আহি ক্লিয়াৰ কৰি বস্তু লৈ গৈছে, বাকী যেকেইটা থাকি যায় কেতিয়াবা আমাৰ বাধ্য হৈ FIRও দিবলগীয়া হৈছে, FIR পাই সিহঁতে আনিছে, কেছ ৰেজিষ্টাৰ এটা দুটা হৈছে। কিন্তু যদি মানে আমাৰ আল্টিমেটলি আমাৰ পে'মেণ্টটো ক্লিয়াৰ লাগে, বিল ক্লিয়াৰ হৈ যদি গ্ৰাহকজন ৰেগুলাৰ হৈ যায়, তাৰপিছত আৰু আমাৰ বেলেগতো পাৰ্চনেলি লাগি থাকিবলগীয়া একো নাই, সেইটোৱেই। তো বিলটো যদি ক্লিয়াৰ হৈ যায় তাৰপিছত আৰু আমাৰ একো হয়। এয়া আছিলে নাওবৈচা বিদ্যুৎ উপসংমণ্ডলৰ যিগৰাকী বিষয়া কাৰ্যবাহী অভিযন্তা, মই তেখেতৰ লগত কথা পতাৰ যত্ন কৰিলোঁ। আৰু পুনৰ মই বাহিৰৰ দৃশ্য দেখুৱাবলৈ যত্ন কৰিম যে ডিপ ফ্ৰিজ আছে, এই ডিপ ফ্ৰিজটো গ্ৰাহকৰ পৰা লৈ অনা হৈছে কাৰণ সময়মতে বিল দিয়া নাই। এইটো এটা সৰু মেচিন, আচলতে এইটো এটা সৰু মেচিন, পিঠা খুন্দা মেচিন, এনেকুৱা ধৰণৰ এতিয়া মই পুনৰ কৈছোঁ যে সাৱধান হ'বৰ হ'ল বিদ্যুৎ গ্ৰাহকসকল, যে যদি বিনামূলীয়াকৈ বিদ্যুৎ পায়, আপুনি উৰাই ঘূৰাই ঘৰত পাংখা চলাইছে, বৈদ্যুতিক পাংখা চলাইছে, লাইট জ্বলাইছে চৰকাৰে দিছে বুলি, তেতিয়া কিন্তু সেই ধাৰণা সলনি কৰিব হ'ল। কাৰণ সময়মতে যদি বিল নিদিয়ে আপোনাৰ ঘৰৰ সা সম্পত্তি ইত্যাদি উঠাই নিবৰ কাৰণে বিদ্যুৎ বিভাগ সাজু হৈ আছে। আচলতে এই কথাটো কিমান দূৰ গ্ৰহণযোগ্য? সাধাৰণ যিসকল গ্ৰাহক আছে, সাধাৰণ যিসকল লোক আছে, তেওঁলোকক কেঁকুৰা চাপা দিয়া হোৱা নাইনে? এই প্ৰশ্নটো সৰ্বত্ৰ উপস্থাপন হৈছে।